Namaskar. News Insight Assam YouTube channel tor onno ek notun video loi moi iftikar apnaluk hokoluke swagatam janaisu. Aji hoise 10 August. Aru aji amar ataketa khobori otikoi joruri khobor gotike video to olopo skip nokora koi hekholeke sai jabo. Logote amar channel tuk subscribe kori video tut ekota koi like kori amak utkhaito koriboloi ekebar na pahoribo. গটিকে আৰু বেছি সময় পলম নকৰি আহকচোন আজি আমাৰ ভিডিঅটো আৰম্ভ কৰো আজি আমাৰ প্ৰথম খবৰটি এটা বিগ ব্ৰেকিং নিউজ এটা জানিবলগীয়া খবৰ কিয়নে মুহূৰ্তত জনাইছো বিদ্যুৎ বিভাগৰ এটা আজব কাণ্ড এটা অদ্ভুত ঘটনা হয় আপুনি একেবাৰে ঠিকেই শুনিছে কেৱল মাত্ৰ 9 দিনতেই বিদ্যুতৰ বিল আহিছে 62673 টকা A Sansoilakor অদ্ভুত ঘটনা সংঘটিত হৈছে ঢিঙৰ সালমৰা বাৰিত বিদ্যুৎ বিভাগৰ আজব কাণ্ডয় চকু কপালত তুলিছে সাধাৰণ ৰাইজৰ এই মুহূৰ্তত জনাইছো আজি আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ কিয়নে মুহূৰ্তত হাতেলুটে ধৰা পৰিছে এজন চৰকাৰী বিষয়া ঘুষ খোৱা অৱস্থাত এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ ঘুষ লৈ থাকোঁতে হাতেলুটে গ্ৰেফতাৰ কৰা হয় এজন বিষয়াক কৰ বিষয়া নিৰেন ভট্টাচাৰ্যক গ্ৰেফতাৰ কৰে দুৰ্নীতি নিবাৰক শাখাই কৰ পৰিদৰ্শক আৰু কৰ অধীক্ষক পদত আছিলে সেই নিৰেন ভট্টাচাৰ্য নামৰ বিষয়াগৰাকী জিএছটি অনলাইন সক্ৰিয়কৰণৰ নামতে লৈছিলে সেই বিষয়াজনে ঘুষ আজি কিছু সময় পূৰ্বেও ঘুষ লৈ গ্ৰেফতাৰ হৈছিলে এজন হাইস্কুলৰ কুৰাণী কেৰাণী অভয়াপুৰীৰ বৰজান হাই স্কুলৰ কেৰাণী আবাদল আলী হুছেইন নামৰ ব্যক্তিজন গ্ৰেফতাৰ হৈছিল আজি আমাৰ পৰৱৰ্তী খবৰটি এটা বিৰাটেই ডাঙৰ খবৰ এটা জানিবলগীয়া খবৰ তথা এটা বিগ ব্ৰেকিং নিউজ কিয়নে এই মুহূৰ্তত আইফ্লুয়ে লৈছে মহামাৰী ৰূপ যদি আপোনাৰ আইফ্লু হৈছে নাইবা আপোনাৰ আইফ্লু হোৱা নাই তেনেহলে আপোনাৰ বাবে এই ভিডিঅটো অতিকৈ জৰুৰী গতিকে অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব লগতে এই ভিডিঅটো শ্বেয়াৰ কৰি দিব এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ এটা ডাঙৰ খবৰ দেশৰ লগতে ৰাজ্যত মহামাৰী ৰূপ লৈছে এইবাৰ আইফ্লুয়ে চকু ৰঙা পৰা বেমাৰত আক্ৰান্ত হৈছে বহু লোক শিশুৰ পৰা আৰম্ভ কৰি বয়োজ্যেষ্ঠ সকলো লোকেই এই ভয়ংকৰ আইফ্লুত আক্ৰান্ত হৈছে ইতিমধ্যে আপোনালোকে গম পাইছে বিগত এসপ্তাহৰ ভিতৰত 50% অধিক বৃদ্ধি পাইছে এই ভয়ংকৰ বেমাৰ 10-16 বছৰীয়া কিশোৰৰ মাজত বৃদ্ধি পাইছে আইফ্লু ৰোগ চকু ৰঙা পৰা চকুৰ পতা ফুলাৰ লগতে চকু লাগি ধৰা হৈছে এই আইফ্লুৰ লক্ষণ এইসমূহৰ লগতে চকু খজুৱা আৰু অধিককৈ ফেচ কৰি ওলোৱাও এই আইফ্লুৰ লক্ষণ বুলি গম পোৱা গৈছে ইয়াৰ লগতে শিশুৰ ক্ষেত্ৰত কিছু পৰিমাণে জ্বৰো হ'ব পাৰে বুলি এই মুহূৰ্তত আমাৰ হাতত তথ্য আহি পৰিছে এই আইফ্লু হ'লে কেইটামান কাম কৰাৰ পৰা আপুনি বিৰত থাকিব বাৰে বাৰে চকু নখজুৱাবৰ লগতে আইফ্লু হোৱা ব্যক্তিৰ টাৱেল নাইবা গামোচা ব্যৱহাৰ নকৰিব আইফ্লু হোৱা ব্যক্তিৰ পৰা সামাজিক দূৰত্ব আপুনি মানি চলক তেতিয়াহে আপুনি এই বেমাৰৰ পৰা বাচি থাকিব পাৰিব আৰু লগতে পৰিষ্কাৰ পানীৰে আপোনাৰ চকু বাৰে বাৰে ধুই থাকিব ইয়াৰ লগতে কুহুমীয়া পানীৰেও চকু পৰিষ্কাৰ কৰি ৰাখিব পাৰে আপোনালোকে আইফ্লু হোৱা ব্যক্তিয়ে চশমা পৰিধান কৰিব পাৰে যাতে সূৰ্যৰ পোহৰ ডাইৰেক্ট চকুলৈ পৰি নাযায় ইয়াৰ লগতে আইফ্লু হোৱা ব্যক্তিৰ আই মেকআপ ভুলতো আপুনি ব্যৱহাৰ নকৰিব আইফ্লু হোৱা সময়ত চকুত কোনো ধৰণৰ লেন্সৰ ব্যৱহাৰ নকৰিব লগতে লেন্স নিপিন্ধিবও আইফ্লুৰ ফলত দৃষ্টিশক্তিৰ খেলিমেলি হ'লে আপুনি চিকিৎসকৰ পৰামৰ্শ ল'বলৈ হেমাহি নকৰিব এই আইফ্লুৰ পৰা আপুনি কেনেকৈ বাচিব সবিস্তাৰে জানিব পাৰিব আমাৰ আজিৰ ভিডিঅ'টিৰ জৰিয়তে সৰ্বপ্ৰথম আপুনি পৰিষ্কাৰ পৰিচ্ছন্নতা মানি চলিব লাগিব বাহিৰৰ পৰা ঘৰলৈ অহাৰ সময়ত চাবোনেৰে ভালকৈ হাত ধুৱক তাৰপিছতহে আপুনি চকুত হাত দিয়ক আৰু লগতে পৰিষ্কাৰ পানীৰে চকু ধোৱা অভ্যাস আজিৰে পৰা আৰম্ভ কৰি দিয়ক মোবাইল টিভি আদি আইফ্লু হ'লে চোৱাৰ পৰা বিৰত থাকক চকুত হেঁচা দিয়াৰ পৰা আপুনি বিৰত থাকিব এতিয়া দেশৰ লগতে ৰাজ্যতো মহামাৰী ৰূপ লৈছে এই আইফ্লু ৰোগে এই মুহূৰ্তত জনাইছো আজিৰ আমাৰ পৰৱৰ্তী ভয়ংকৰ খবৰ এটা চাঞ্চল্যকৰ খবৰ কিয়নো এই মুহূৰ্তত সংঘটিত হৈছে দুই পক্ষৰ মাজত প্ৰচণ্ড মাৰপিট আৰু ভয়ংকৰ গুলীচালনাৰ ভয়ংকৰ ঘটনা কাছাৰৰ পাৰিবাৰিক সংঘাতৰ এক ভয়ংকৰ পৰিণতি এই মুহূৰ্তত খবৰ আহি পৰিছে
দুইপক্ষৰ মাজত সংঘটিত হৈছে প্ৰচণ্ড মাৰপিটৰ লগতে চাঞ্চল্যকৰ গুলীচালনাৰ ভয়ংকৰ ঘটনা। গুলীবিদ্ধ হৈ পৰিছে গুৰুতৰভাৱে আহত এজন লোক। বৰখলাৰ শুভং জিপিৰ তেলিয়া পুঞ্জিত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। একেটা পৰিয়ালৰ উকিলৰ লেমিনকৰ আৰু ডিমছ পুপলেটৰ মাজত সংঘটিত হৈছিল দীৰ্ঘদিন ধৰি ভয়ংকৰ কাজিয়া। মাৰপিট চলি থকাৰ সময়তে পুপলেটে হঠাৎ লেমিনকৰৰ উদ্দেশ্য কৰি গুলীচালনা কৰে আৰু তাৰ পাছতেই অভিযুক্ত ডিমছ পুপলেকক বৰ্তমান আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু উদ্ধাৰ কৰিছে হস্তনিৰ্মিত এটা বন্দুক। আজি আমাৰ পৰৱৰ্তী খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ, এটা জানিবলগীয়া খবৰ, কিয়নো এই মুহূৰ্তত আহি পৰিছে ক'ভিডতকৈ তিনিগুণ শক্তিশালী আন এক নতুন ভাইৰাছ। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, ক'ভিডতকৈ তিনিগুণ ভয়ানক ৰূপ, নতুন ডিজিজ এক্সৰ আতংক। ক'ভিডৰ পিছত এইবাৰ বিশ্বত আন এক নতুন ৰোগ হৈ ভৰি পৰিছে চিন্তনীয় বিষয় আৰু সেইবাবেই বিশ্ব স্বাস্থ্য সংস্থাই জনসাধাৰণক দিব লগা হৈছে এটা সতৰ্কবাণী। এই ৰোগত আক্ৰান্ত হৈ বহু লোক মৃত্যু হোৱাৰ আশংকা কৰিছে বিশ্ব স্বাস্থ্য সংস্থাই। মানৱ শৰীৰত দ্ৰুতগতিত সংক্ৰমিত হ'ব পাৰে এই ডিজিজ এক্স ৰোগে। এতিয়ালৈকে ওলোৱা নাই এই ডিজিজ এক্সৰ ঔষধ নাইবা কোনো ধৰণৰ ভেকচিনৰ সুবিধা। গতিকে সকলো জনসাধাৰণকে সাৱধান হৈ চলিবলৈ আহ্বান দিছে স্বাস্থ্য সংস্থাই। হয়, এই মুহূৰ্তত জনাইছোঁ ৰন্ধন গেছৰ গ্ৰাহকৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ। ইণ্ডিয়ান অইলে জাৰি কৰিছে এটা গুৰুত্বপূৰ্ণ নিৰ্দেশনা যিটো আপোনালোক সকলোৱে মানিব লাগিব। এতিয়াৰে পৰা ৰন্ধন গেছৰ বহীৰ লগত আধাৰ কাৰ্ড মোবাইল নম্বৰ লিংক কৰিব লাগিব। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, ৰন্ধন গেছৰ বহীৰ লগত আপোনাৰ আধাৰ কাৰ্ডৰ নম্বৰৰ সৈতে আপোনাৰ মোবাইল নম্বৰ লিংক কৰিব লাগিব। অতি শীঘ্ৰেই আপুনি জমা কৰক এজেঞ্চিত আপোনাৰ আধাৰ কাৰ্ড, ৰন্ধন গেছৰ বহীৰ লগতে আপোনাৰ মোবাইলৰ নম্বৰ। আজি আমাৰ পৰৱৰ্তী খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ, শিক্ষাৰ্থীসকলৰ বাবে এটা অতিকৈ জানিবলগীয়া খবৰ, কিয়নো এই মুহূৰ্তত ৰাজ্যৰ মহিলাসকলক প্ৰদান কৰা হ'ব 35,000 টকা। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, প্ৰতিগৰাকী মহিলাক 35,000 টকা দিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। এই মুহূৰ্তৰ এটা বিৰাটেই ভাল খবৰ, দেশৰ লাখ লাখ মহিলাৰ একাউণ্টত চৰকাৰে সোমাই দিব 35,000 টকাৰ ধনৰাশি। প্ৰথমে আপোনালোকৰ একাউণ্টত হিমন্ত চৰকাৰে প্ৰদান কৰিব 10,000 টকা আৰু পৰৱৰ্তী পৰ্যায়ত আপোনাক প্ৰদান কৰা হ'ব 25,000 টকা। কেনেকৈ এই ধনৰ বাবে আপুনি আবেদন কৰিব সবিস্তাৰে জানিব পাৰিব আমাৰ আজিৰ ভিডিঅ'টিৰ জৰিয়তে। এই বৃহৎ পৰিমাণৰ ধনৰাশি আপুনি লাভ কৰিবৰ বাবে প্ৰথমে জীৱিকা সখী আপোনাৰ ওচৰলৈ যোৱা হ'ব আৰু তাৰপিছতেই জীৱিকা সখীৰ পৰা মহিলাসকলে লাভ কৰিব একো একোখনকৈ প পত্ৰ আৰু সেই প পত্ৰখনত আপুনি কি ব্যৱসায় কৰিব বিচাৰে সেয়া লিখি দিব লাগিব মহিলাসকলে। প পত্ৰ জমা কৰাৰ পিছতেই চৰকাৰে সেয়া নিৰীক্ষণ কৰিব আৰু নিৰীক্ষণ প্ৰক্ৰিয়া সম্পূৰ্ণ হোৱাৰ পিছতেই আপোনাৰ বেংকত জমা কৰি দিয়া হ'ব 10,000 টকা। ভালকৈ কাম কৰা মহিলাসকলক পৰৱৰ্তী পৰ্যায়ত দিয়া হ'ব 25,000 টকাৰ ধনৰাশি আৰু তাৰপিছত এটকাও